নমস্কাৰ বন্ধুসকল পুনৰ এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টি অতি গুৰুত্বপূৰ্ণ কাৰণ এই যুদ্ধকালীন পৰিস্থিতিত যদি অসমত পাকিস্তানৰ ছাপৰ্টৰ সুযোগ লৈ বাংলাদেশ বা চীনে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ছেভেন ছিষ্টাৰত আক্ৰমণ কৰে তেন্তে আমি আমাৰ ঘৰখন আৰু সা সম্পত্তি ৰক্ষা কেনেকৈ কৰিম বা আমি কেনেধৰণৰ সাৱধানতা ল'ব লাগিব প্ৰথমে হাতত কিছু পৰিমাণে কেছ জমা ৰাখক দেশত যুদ্ধকালীন সংকটৰ সময়ত আপোনাৰ হাতত নগদ টকা কিছু পৰিমাণে জমা থকাটো অতি প্ৰয়োজন কমচে কম এমাহৰ পৰা দুমাহ চলিব পৰাকৈ আপোনাৰ ঘৰত নগদ জমা ধন মজুত থাকিব লাগে কাৰণ এনে সময়ত বেংক বন্ধ হ'ব পাৰে এ টি এম বন্ধ হ'ব পাৰে অফিচ কাছাৰী বা চৰকাৰী কাম কাজ বন্ধ হ'ব পাৰে ব্যৱসায় বাণিজ্য দোকান ইত্যাদি বন্ধ হ'ব পাৰে দ্বিতীয়তে মূল্যবান নথি পত্ৰ অলংকাৰ আদি সুৰক্ষিত ৰাখক আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ আই ডি এ টি এম কাৰ্ড মাটিৰ কাগজ আৰু সোণ ৰূপ গহনা অলংকাৰ ইত্যাদি সুৰক্ষিতভাৱে এটা বেগত ভৰাই ৰাখক তৃতীয়তে খাদ্য আৰু নিত্য প্ৰয়োজনীয় সামগ্ৰীসমূহ সংগ্ৰহ কৰক যেনে চাউল দাইল তেল চাবোন ইত্যাদিৰ লগতে প্ৰাথমিক চিকিৎসাৰ বাবে ঔষধ ইত্যাদি কমেও দুমাহৰ বাবে মজুত ৰাখক কাৰণ এনে সময়ত ইমাৰ্জেঞ্চি দোকান বজাৰ বা ফাৰ্মাচী বন্ধ থাকিব পাৰে বা ছাপ্লাই কমি যাব পাৰে গতিকে আগতীয়াকৈ ইয়াৰ ব্যৱস্থা কৰি ল'ব চতুৰ্থতে দেশত যদি যুদ্ধকালীন পৰিস্থিতি আহে তেন্তে আপোনাৰ যদি লোন বা ই এম আই দিব লগা থাকে তেন্তে এনে সময়ত তিনি চাৰি মাহমানলৈ বা যুদ্ধ শেষ নোহোৱা পৰ্যন্ত ই এম আই স্থগিত হ'ব পাৰে বা ই এম আই ৰেহাই দিব পাৰে কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে ই এম আই দিব নালাগে আপুনি সেইখিনি পিছত দিব লাগিব সদায় প্ৰশাসনিক নিৰ্দেশ মানি চলিব ৰেডিঅ' টিভি আৰু চৰকাৰী এপত চৰকাৰী নিৰ্দেশসমূহ অনুসৰণ কৰিব উৰা বাতৰিত বিশ্বাস নকৰিব আৰু পেনিক নহ'ব নিৰাপত্তাৰ আশ্ৰয় লওক যুদ্ধ হ'লে সেনা বা আৰক্ষীয়ে নিৰাপদ ঠাইলৈ স্থানান্তৰ কৰিব পাৰে গতিকে তাৰ বাবে প্ৰস্তুত থাকক ঘৰৰ ভিতৰতেই থাকক এনে সময়ত ঘৰৰ ভিতৰতেই থকাটোৱেই যথেষ্ট ভাল অনাহকত ঘৰৰ পৰা বাহিৰলৈ ওলাই নাযাব এনে সময়ত বাহিৰত চলা ফুৰা কৰাটো বিপদজনক হ'ব পাৰে শিশু আৰু বৃদ্ধক সুৰক্ষিত কৰক এনে সময়ত শিশু আৰু বৃদ্ধসকলৰ বাবে সৰ্বাধিক সুৰক্ষাৰ প্ৰয়োজন গতিকে তেওঁলোকৰ বাবে খাদ্য আৰু ঔষধ আগতীয়াকৈ সংগ্ৰহ কৰি ৰাখক দেশৰ এনে পৰিস্থিতিত সদায় ইজনে সিজনক সহায় সহযোগ কৰি আগবাঢ়িব লাগে এই ভিডিঅ'টি অসমৰ সকলোকে শ্বেয়াৰ কৰক যাতে সকলোৱে যুদ্ধৰ বাবে সাজু হ'ব পাৰে জয় আই অসম